সকলো বন্ধু বান্ধৱীকে সুপ্ৰভাত জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ মোৰ অন্য এটি নতুন ভিডিঅ' আজি আপোনালোকক কেনেকুৱা এটা কথা ক'বলৈ আহিছোঁ আপোনালোকে শুনিলে অন্তৰাত্মা কঁপি উঠিব আৰু সঁচাকৈয়ে হতাশগ্ৰস্ততাত ভুগিয়ে জুবিন গাৰ্গ ৰীতা চৌধুৰী বাইদেউৰ ওচৰলৈ ঢপলিয়াই গৈছিল নেকি আৰু তাতেই কিন্তু বহুতখিনি তথ্য এতিয়া এছ আই টিয়ে প্ৰকাশ কৰিছে এছ আই টিয়ে তথ্য সংগ্ৰহ কৰিছে আৰু কি কাৰণে হতাশগ্ৰস্ততাত ভুগিছিল আপোনালোকক যদি এই মুহূৰ্তত কওঁ আপোনালোক আচৰিত হৈ যাব আৰু তাৰ পৰা এতিয়া মই যদি গোটেইখিনি কথা ক'বলৈ যাওঁ ভিডিঅ'টো বহুত দীঘল হৈ যাব মই অলপ অলপকৈ কাটি কাটিহে আপোনালোকৰ ওচৰত ক'ব পাৰিম আৰু হয়তো আপোনালোকে পাইছেও চাগে নোপোৱাকৈ থকা নাই কিন্তু এতিয়া মূল কাৰণটো কওঁ শুনক জুবিনৰ হতাশগ্ৰস্ততাৰ বাবে দায়ী কোন সেইটো এটা জুবিন গাৰ্গৰ আচলতে এইটো এটা চিকিৎসা চলি আছিলে আৰু হতাশগ্ৰস্ততাত ভোগাৰ কাৰণে চিকিৎসাটো হঠাতে বন্ধ কৰি দিয়া হ'ল আৰু কিয় বন্ধ কৰিলে কি কথা সেইখিনি আমি ইমান নাজানো কিন্তু এছ আই টিয়ে বিভিন্ন উৎসৱৰ পৰা সংগ্ৰহ কৰিছে তথ্য এইবোৰ কথা এছ আই টিয়ে ইতিমধ্যে এই বিষয়ে কথা পাতিছে জুবিনৰ চিকিৎসকৰ চিকিৎসাৰ সৈতে জড়িত ডক্তৰ হিতেশ বৰুৱাৰ সৈতে কাৰণ যিহেতু তেওঁৱে তেওঁ চিকিৎসা কৰি আছিলে নহয় জানো এছ আই টিয়ে এই বিষয়ে জুবিন পত্নী গৰিমাৰ পৰাও তথ্য সংগ্ৰহ কৰিছে আচলতে জুবিন মৃত্যুৰ কৰি ছিংগাপুৰ আৰক্ষীয়ে জুবিনৰ চিকিৎসাৰ সংক্ৰান্তীয় ইতিহাস জানিব বিচাৰিছে ইতিমধ্যে ইয়াৰ কিছু তথ্য লিখিতভাৱে এছ আই টিয়ে ছিংগাপুৰলৈ প্ৰেৰণ কৰিছে প্ৰশ্ন হ'ল অসমৰ হাৰ্ট জুবিন গাক হতাশাত কিয় ভুগিছিল জুবিনৰ কি নাই জুবিনৰ আছে ব্যাপক হাৰত জনপ্ৰিয়তা য'তেই জুবিন যায় ত'তেই জুবিনৰ কাষলৈ দৌৰি আহে মানুহ আৰু বিভিন্ন অনুগামী পৰিয়ালৰ সৈতেও জুবিন সুখত আছিল তেনেহ'লে জুবিনৰ দুখ ক'ত আছিল ৰীতা চৌধুৰীৰ সৈতে হোৱা সাক্ষাৎ সাক্ষাৎকাৰৰ প্ৰসংগত জুবিনে কৈছিল মই অকলশৰীয়া মোক যন্ত্ৰ কৰি পেলালে ইমানবোৰ মানুহৰ মাজত থাকিও জুবিনে নিজকে অকলশৰীয়া বুলি কিয় ভাবিছিল আমি আজি আমি কথা পাতিম জুবিনৰ সা সম্পত্তি তথা টকা পইচাৰ বিষয়ে জুবিনে যেতিয়া কেৰিয়াৰ আৰম্ভ কৰিছিল তেতিয়া তেওঁ মুঠেই পেছাদাৰী নাছিল এখন অনুষ্ঠান অংশগ্ৰহণ কৰি কিমান টকা লাভ কৰে তাৰ কোনো হিচাপ নাছিল এটা সময়ত জুবিনে দৈনিক তিনি ত্ৰিছটাৰ পৰ্যন্ত বিহুগীত গাইছিল বিহু গান গাইছিল আৰু এটা এটা গানৰ বাবদ দহ হাজাৰ টকাকৈ লৈছিল অৰ্থাৎ দৈনিক তিনি লাখ টকা ইয়াৰ মাজতো বহুতে জুবিনক অন্যাই কৰিছে জুবিনক এটা খাম দি যায় পিছত জুবিনে খুলি চাই দেখা পায় খামত গানৰ বিনিময়ত পাবলগীয়া দহ হাজাৰ টকাটোও নাই আছে সামান্য ধন এই সময়তে জুবিনৰ জীৱনলৈ আহিল এজন ব্যক্তি নাম তাৰছেম মিটাল জুবিনৰ মেনেজাৰ হ'ল মৃটাল তেতিয়াই পৰা জুবিনৰ অনুষ্ঠানৰ বাবে জুবিনৰ সৈতে যোগাযোগ কৰিলেই কৰিলে নহ'ব যোগাযোগ কৰিব লাগিব মৃটালৰ সৈতেহে আৰু সেই মৃটালে কিন্তু জুবিনৰ ডেড বডি আনোতে কান্দি কান্দি আহিছিলে দেই আৰু ভিতৰতো আহি পেলাই অঁ কান্দি কান্দি নহয় হাঁহি হাঁহি আহিছিলে মোৰ ভুল হৈছে দেই মানে কিয় জানেনে মানুহ মৰিলে কান্দে আৰু এইজনে কিন্তু হাঁহি হাঁহি আহিছিল মৃট্টালৰ ফা মিট্টালে ফাংচন ঠিক কৰিছিল মৃ্তালে জুবিনৰ মাননি ঠিক কৰে জুবিনে কেতিয়া ক'ত গান গাব সেয়া নিৰ্ণয় কৰে মৃটালে সেই সময়ত তেনে এটা অনুষ্ঠানৰ বিনিময়ত মৃত্তালে জুবিনৰ পৰা এটা পাৰ্চেণ্টেজ লৈছিল প্ৰায় বিশ শতাংশ অৰ্থাৎ জুবিনে গঢ়ে এটা অনুষ্ঠানত পাঁচ লাখ টকা ল'লে দহখন অনুষ্ঠানৰ অন্তত পঞ্চাছ লাখ পায় পঞ্চাছ লাখ এই ধৰণৰ এটা অংশ জুবিনৰ সংগ্ৰহকাৰীসকলে পায় এটা অংশ লাভ কৰে মিত্ৰালয় গম পাইছে সেইকাৰণে সি হাঁহি হাঁহি আহিছে অপ্ৰিয় হ'লেও সত্য মিত্ৰালয়ৰ বাবেই জুবিনৰ আৰ্থিক জীৱনৰ গতি লাগিছিল প্ৰথমতে কিবা কয় নহয় বোলে গছত উঠায়ো চাই আৰু গুৰি কাটিও চায় ঠিক তেনেকুৱাই কথা দেই মৃট্তালৰ তৎপৰতাত জুবিনে খাৰগলি টেটুকুৰা মাটি কিনিব পাৰিছিল কাহিলীপাৰাত দুটা ফ্লেট লৈছিল জোনালী টেটুকুৰা পৰিত্যক্তৰ মাটি ক্ৰয় কৰিছিল লাহে লাহে ব্যস্ততা বৃদ্ধি পালে তাৰ্চ তাৰছেম মৃটালৰ মৃতাল মৃটাল মুম্বাইলৈ স্থানান্তৰিত হ'ল প্ৰফেচনেল ব্যক্তি হিচাপে পৰিচিত মৃটালে মুম্বাই বহু নামী দামী কণ্ঠশিল্পী মেনেজাৰ ভূমিকা পালন কৰিলে গুৱাহাটীত থকা জুবিনক অধিক সময় দিব নোৱাৰিলে মিট্টালে সেই সময়তে জুবিনৰ অনুষ্ঠানবোৰ পৰিচালনা কৰাৰ দায়িত্ব মিট্টালে দিলে গুৱাহাটীৰ আন এজন যুৱকক মাৰোৱাৰী সম্প্ৰদায়ৰ ল'ৰা চিদ্ধাৰ্থ শৰ্মা প্ৰথম অৱস্থাত জুবিনৰ মেনেজাৰে হিচাপৰ মেনেজাৰ হিচাপে নিয়োজিত চিদ্ধাৰ্থক প্ৰতিমাহে জুবিনে বাইছ হাজাৰ টকা দিয়াৰ স্বত্ব দিয়া হ'ল চিদ্ধাৰ্থ মান্তি হ'ল মৃতালৰ পৰিৱৰ্তে এতিয়াৰে পৰা জুবিনৰ অনুষ্ঠানৰ বাবে যোগাযোগ কৰিব লাগে চিদ্ধাৰ্থকহে জুবিনক কিমান টকা দিয়া হ'ব সেয়া কিন্তু নিৰ্মা হেৰি কৰে চিদ্ধাৰ্থই সাত লাখৰ পৰা সাত লাখ টকা লয় আজিকালি ছয়ৰ পৰা সাত লাখ টকা লয় এই টকা ধাৰ্য কৰে কিন্তু চিধাৰ্থইহে সাধাৰণতে কোনো কমিটিয়ে অনুষ্ঠানৰ বাবে জুবিনক চেক নিদিয়ে জুবিনে অনুষ্ঠান আৰম্ভ কৰাৰ আগতে চিদ্ধাৰ্থই উদ্যোক্তাসকলৰ পৰা নগদ ধন লয় পৰৱৰ্তী সময়ত সেইধৰণত বিভিন্নজনৰ মাজত ভগাই দিয়ে বাৰু যিয়ে নহওক মই অলপ কমাই কমাই হেৰি কৰিছোঁ দেই মানে ছুটি কৰিবলৈ বিচাৰিছোঁ বহুতখিনি আছে কিন্তু কি হ'ব হেৰি নকৰোঁ প্ৰতিখন অনুষ্ঠানতে ইন'ভা লৈ যায় জুবিন গাৰ্গে তিনিখন আচৰিত হ'ব এই ইন'ভাৰ মালিক হৈছিলে কিন্তু সিদ্ধাৰ্থ শৰ্মা চাওক জুবিনৰ টকাৰী গাড়ী কিনে আকৌ জুবিনকে ভাড়া দিয়ে এনেকুৱা মানুহ বহুত আছে কিন্তু এজনটো বেলেগ মানে আৰু ইয়াতকৈ মানে সৰু তল খাপৰো বহুত তেনেকুৱা মানুহ আছে এই পৃথিৱীত মাছৰ তেলেৰে মাছ ভাজে বুলি কয় যে ঠিক তেনেকুৱাই জুবিনে মেনেজাৰক পইচা দিয়াৰ পৰিৱৰ্তে মেনেজাৰেহে পইচা দিয়ে জুবিনক আনকি গৰিমাৰ পইচাৰ দৰকাৰ হ'লে খুজিবলগীয়া হয় সিদ্ধাৰ্থক মুম্বাই মুম্বাইত বহি এইদৰে চিদ্ধাৰ্থক নিয়ন্ত্ৰণ কৰিছিল তাৰশেম মিত্ৰালাই তেনেহ'লে সেইটোক কিয় ধৰি নানে সেইটোকটো ধৰি আনিব লাগে সেইটোকটো তদন্তৰ আওতালৈ আনিব লাগে হয়নে নহয় এই শ্যাম কানুৰ ঘৈণীয়েকে যেনেকৈ মানুহ মৰিলে হাঁহি থাকে ঠিক খিলখিল মানে খবৰ পালে খিলখিলনি হাঁহি মাৰিছিল ঠিক তেনেকৈ এজনেও আকৌ ডেড বডীৰ লগত আহোতে দাঁত চলাই চলাই আহিছিলে আৰু শেহতীয়াকৈ অভিযোগ আনিছে সিদ্ধাৰ্থই পেয়সীৰ নামত গুৱাহাটীত তিনিটাকৈ ফ্লেট কিনিছিলে বাপৰে বিয়া নপতাৰ আগতে তিনিটা ফ্লেট কিনি থৈছে চাওক কেনেকুৱা হঠাৎ চিদ্ধাৰ্থ লাইফ ষ্টাইল সলনি হ'ল জুবিনে এইখিনি সময়ত খাৰ গুলি ষ্টুডিঅ'টো ভাঙি এটা তিনিমহলীয়া ঘৰ বনোৱাৰ কাম আৰম্ভ কৰিলে ঘৰৰ কাম আৰম্ভ কৰি জুবিন হতবাস হৈ পৰিল জুবিনে আশা কৰিছিল সিদ্ধাৰ্থ অথবা মিটালৰ লগত জুবিনৰ গান গোৱা বহু পইচা জমা আছে চিদ্ধাৰ্থক পইচা খোজাৰ লগে লগে চিদ্ধাৰ্থই জনালে জুবিনক দিব জুবিনক জনালে জুবিনক দিবলৈ ইমান পইচা লগত নাই হঠাৎ সহায় পৰিল জুবিন গাৰ্গ জীৱনত আঠত্ৰিছ হাজাৰ গান গোৱাৰ পিছত এতিয়া ঘৰ বনাবলৈ পইচা নাই জুবিন পইচা নাই জুবিন ক্ৰমান্বয়ে হতাশ হৈ পৰিছিল জুবিনক সেই সময়ত দুজন বিল্ডাৰে ঘৰৰ সম্পূৰ্ণ ঘৰ সম্পূৰ্ণ কৰিবলৈ পাই তিনি কোটি টকাৰ ধাৰ হিচাপে দিছিল সেইধৰণেৰে ঘৰৰ কাম আৰম্ভ কৰিছিল জুবিনে চিদ্ধাৰ্থ তাৰ চেমে সেই জুবিনক লুটিছে সেই কথা জুবিনে ধৰিলে কিন্তু ইতিমধ্যে সময় পাৰ হৈ গল জুবিন হৈ পৰিল অসহায় হয়তো এনেবোৰ কাৰণতে জুবিন হতাশগ্ৰস্ততাত ভুগিছিল জুবিনে বুকুত জুবিনৰ জুবিনে বুকুত জ্বলি থকা জুই দুখবোৰ কাৰো আগত চিঞৰি চিঞৰি কব পৰা নাছিল জুবিন ভাগি পৰিছিল পুনৰ কৈছোঁ হতাশগ্ৰস্ততাৰ বাবে জুবিনে চিকিৎসাৰ কাষ চাপিবলগীয়া হৈছিল জুবিনৰ চিকিৎসা আধৰুৱা হৈছিল এতিয়া প্ৰশ্ন হ'ল জুবিনৰ এই হতাশগ্ৰস্ততাৰ বাবে দায়ী কোন চিদ্ধাৰ্থ নহয়নে জু অকল চিদ্ধাৰ্থে নহয় দেই গোটেইখিনিয়ে বুলি ক'ব লাগিব তেওঁ কোঁৱে বাঁৱে থকা গোটেইখিনিয়ে কাৰণ এইবিলাক যদি জানিছিলে তেন্তে হ'লে তেওঁ জুবি তেওঁলোকে জুবিনক আগতীয়াকৈ নক'লে কিয় যে আপোনাৰ লগত তেনেকুৱা হৈ আছে ক'ব পাৰিলে হয় কিন্তু সেইবিলাক কি হ'ল জুবিনে সাপ খুৱাই গাখীৰ পুহিলে আৰু নক'লে নোকোৱাৰ পিছত কি হ'ল সোণৰ কণী পাৰি থকা হাঁহজনী তেওঁলোকে মাৰি পেলালে বন্ধু বান্ধৱীসকল এইখিনিয়ে আছিলে বহুত দুখ লাগে আৰু ভিডিঅ'টো বহুত দীঘল হৈ গৈছিলে কাৰণ এইবিলাক কথা মই নিজে বনাই খোৱা নাই দেই এইবিলাক হৈছে এছ আই টিয়ে তদন্ত মানে যেতিয়া কৰি আছে সেই তদন্তত এইবিলাক কথা পোহৰলৈ আহিছে এটা এটাকৈ সকলোখিনি উদ্ধাৰ হৈছে এইবিলাকেই তথ্য আৰু সেইখিনি মই সংগ্ৰহ কৰিছোঁ কীটানুৰ পৰা আৰু কীটাণু আপোনালোকে সকলোৱে জানে দুমুখীয়া মানুহ আৰু কীটাণুৱে যিখিনি কথা কৈছে মই সেইখিনি অলপ অলপ কাটি কাটি দিছোঁ নহ'লে আপোনালোকৰো খং উঠি যাব কীটাণুৰ কিছুমান মানে হেৰি দেখিলে কথা দেখিলে আৰু এই কীটা মই কৈছোঁ শুনক আপোনালোকে হয়তো দেখিছে আৰু ইতিমধ্যে ময়ো ভিডিঅ' দিছোঁ এই এজন হেৰিৰ লগত যে মানে আলফাৰ লগত জংঘলত থকা জংঘলী এজনৰ লগত মানে কথা বতৰা পাতিছিলে আৰু সেইখিনি মই লগাই নিদিওঁ দিয়কচোন কাৰণ কীটাও কম নহয় সেই জংঘলীজনো কম নহয় চব একেঘাটৰে পানী খোৱা মাছেই গতিকে বন্ধু বান্ধৱীসকল এইখিনিয়ে আছিলে ক'বলগীয়া আৰু হতাশগ্ৰস্ততা হোৱাৰ কাৰণ আছিল জুবিন একেবাৰে আৰ্থিকভাৱে মানে দুৰ্বল হৈ গৈছিল মানে টকা পইচা নোহোৱা হৈ গৈছিল আৰু সেইটো কাৰণেই দৌৰা দৌৰিকেই সকলোখিনি তথ্য মানে দিবলৈ গৈছিলে ৰীতা চৌধুৰী বাইদেউক আৰু আপোনালোকৰ পৰা এতিয়া মই লৈছোঁ বিদায় মোৰ যদি কিবা ভুল হৈছে কোৱা কৰা মেলাত তেন্তে হ'লে আপোনালোকে ক্ষমা কৰিব কাৰণ কি জানেনে আপুনি আপোনালোকক মই দেখাই দিওঁচোন মোৰ চকুকেইটা দেখিছেনে সেই এতিয়া বাজিছে চাৰে দহটা মই আহি পাইছোঁহি চাৰে আঠটা বহুত দিন মই যোৱা নাছিলোঁ আমাৰ কাম চলি আছে আৰু ক'ত কাম চলি আছে জানেনে জুবিনৰ সমাধিক্ষেত্ৰৰ ওচৰতে আৰু আজি ইমানেই মানুহ তাত হৈছে আজি হৈছে শনিবাৰ মই শনিবাৰে ভিডিঅ'টো বনাইছোঁ ইমানেই মানুহ ভৰি থ'বলৈ ঠাই নাই মই মানে হেৰি গাড়ীতে গৈ থাকোঁতে মই দেখিছোঁ সেইকাৰণত আমাৰ নামিব নালাগে আগত নামিব লাগে সেই তেতিয়া মই অকণমান ভিডি ভিডিঅ' কৰিছিলোঁ কিন্তু সেইটো মই বেলেগকৈ ভিডিঅ' বনালোঁ কাৰণে মই আপোনালোকক নিদিলোঁ সেইটো মই হেৰিহে দিব পাৰিম মানে শ্বৰ্ট ভিডিঅ'তহে দিব পাৰিম গাড়ীবোৰে যিহেতু কৰিছিলোঁ আৰু ইমান মানুহ ইমান মানুহে আশা কৰি আহিছে অকল তেওঁলোকে চাকি বন্তি জ্বলাই আৰু নিয়াই বিচাৰে চাকি বন্তি জ্বলাই নিয়াই বিচাৰে আৰু আপোনালোকেতো গম পাইছেই নিয়াই নামত কি হৈ আছে নহয় জানো এখন নাটক ৰচনা হৈ আছে গতিকে বন্ধু বান্ধৱীসকল মই যিমান পাৰোঁ ভিডিঅ'টো চমুৱাবলৈ চাইছোঁ একদম গা মানে বহুত দুৰ্বল হৈ গৈছে গম পাইছে দিনটো কামত লাগি থকা জানো ধেমালিৰ কথা কওকচোন আৰু এতিয়া মোৰ যদি কেনেবাকৈ কথা কোৱাত ভুল চুল হৈছে তেন্তে হ'লে আপোনালোকে ক্ষমা কৰি দিব দেই একদম নিজৰ বুলি গতিকে এইখিনি আছিলে মোক ক'বলগীয়া আৰু সদৌ শেষত ভগৱানে আপোনালোকক ভালে কুশ ভালে কুশলে ৰাখক তাকেই কামনা কৰি মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই